আপুনি যদি গাহৰি মাংস ভাল পায় লগতে যদি সিম্পল আৰু ইজি লগতে টেষ্টি ৰেচিপি এটা বিচাৰিছে তেন্তে এই ভিডিওটো আপোনাৰ বাবে তেন্তে বলক ভিডিওটো আৰম্ভ কৰোঁ গৰমৰ ভয়ত বহুত দিন মাংস নোখোৱাকে আছিলোঁ কিন্তু আজি বতৰটো যেহেতু লগ দিছে মানে বৰষুণ দিছে হে ভাবিলো আজি মাংসকে অলপ খোৱা হওক সেইকাৰণে গাহৰি মাংস এপোৱা অনা হ'ল আৰু এতিয়া নিমখ হালধি দি ধুনীয়াকৈ বইল কৰি লম ভালকৈ উতলাম আৰু এটা কথা মনলৈ আহিলে যে গুটি আলুখিনি এনেই পৰি আছে বহুত দিন খোৱা নাই সেইকাৰণে আজি বইল কৰি ললোঁ বইল কৰি এনেকৈ সিজাৰ পাছত চেপেটা কৰি তেলত ধুনীয়াকৈ মছলা অকণ দি ভাজি খাম আৰু বতৰটো যেহেতু ঠাণ্ডা এনেকুৱা বতৰত খাই ভাল লাগে ক্ৰিস্পিকে ভাজিম আৰু খাম সেইকাৰণে এই প্ৰচেছটো কৰিছোঁ আপোনালোকে যদি বেয়া নাপায় প্লিজ অকণমান ধৈৰ্য সহকাৰে চাব এনেই আপোনালোকক দেখাই দিলোঁ আৰু যিহেতু বনালোৱে সো দেখাই দিলোঁ এয়া দেখিছে নিমখ হালধি দি এতিয়া ভাজিম লগতে অকণমান মছলা আৰু জলকীয়া অকণমান দি দিব লাগে শুকান জলকীয়া বেছি ভাল হয় এয়া মই মছলা দিছোঁ আৰু শুকান জলকীয়া ঘৰতে শুকুৱাই থৈছিলোঁ সেইকাৰণে তাকে দি দিছোঁ আলুখিনি সিজালৈকে বাকী যা যোগাৰ কৰি আছোঁ মাংস বনাবৰ কাৰণে মাংস আলু বিলাহী সকলো ৰেডি কৰি থৈছোঁ পিঁয়াজো কাটিলোঁ এতিয়া আলুখিনি সিজিলে ক্ৰিস্পিকৈ ভাজি উলিয়ালোঁ আৰু এতিয়া এখন কেৰাহীয়ে ব্যৱহাৰ কৰিম সেইকাৰণে প্ৰথমতে আলুখিনি ভাজি লৈছিলোঁ এয়া দেখিছে এতিয়া পিঁয়াজ দিছোঁ মাংস বনাবৰ কাৰণে ডাঙৰ চাই এটা দিছোঁ পিঁয়াজ যেহেতু বেলেগ একো নিদিওঁ পিঁয়াজ আলু আৰু বিলাহীহে দিম সেইকাৰণে পিঁয়াজ ডাঙৰ চাই এটা দিছোঁ আৰু বিলাহীখিনি গ্ৰাইণ্ড কৰি ল'ম এতিয়া পিঁয়াজতে নিমখ হালধি দিছোঁ নিমখ সোৱাদ অনুসৰি হালধি আধা চামুচমান দিছোঁ আৰু আদা নহৰু পেষ্টটো দিছোঁ আৰু ধুনীয়াকৈ ভাজি দিছোঁ অকণমান সিজাকৈ ভাজিছোঁ আৰু এতিয়া শুকান জলকীয়া 6-7টামান ধুনীয়াকৈ গৰম কৰি খুন্দি মেলি দিছোঁ দুটামান ভাঙিছোঁ দুটামান ভঙা নাই এয়া দেখিছে অলপ সময় ভাজিলোঁ এতিয়া যিখিনি বিলাহী গ্ৰাইণ্ড কৰিছিলোঁ সেইখিনি দি দিছোঁ কি ধুনীয়া কালাৰ আহিছে এতিয়া বিলাহীখিনি অকণমান সিজালৈকে ৰৈ দিম মানে ভাজিম আৰু মাজে মাজে এনেকৈ লৰাই থাকিম যাতে লাগি নধৰে এয়া দেখিছে বিলাহীখিনি প্ৰায় সিজিছে আৰু এতিয়া মছলা অকণমান দি দিছোঁ মছলাখিনি ৰেডি কৰিয়ে থৈছিলোঁ মছলাত আছে ধনিয়া জিৰা আজৱাইন আৰু কালা জিৰা অকণমান আৰু গোটেইখিনি গৰম কৰি খুন্দি থৈছিলোঁ এয়া দেখিছে মাংসখিনি দি দিলোঁ এতিয়া মাংসখিনি অলপমান লৰাই অলপ সময় ভাজিম আৰু ঢাকি দিছোঁ প্ৰায় 3 মিনিটমান ভজাৰ পাছতে এয়া দেখিছে আলুখিনি দি দিছোঁ এতিয়া লৰাম ভালকৈ আৰু মাজে মাজে এনেকৈ লৰাই থাকিব আৰু ফ্লেমটো মিডিয়ামটো লৈ কৰি থ'ব মাজে মাজে এনেকৈ লৰাই থাকিব আৰু জলকীয়া দিয়াৰ কাৰণে গোটেই ঘৰটো জ্বলা জ্বলা গোন্ধাইছে আৰু এতিয়া পানী অকণমান দিছোঁ য'ত মানে বিলাহী গুড়ি কৰিছিলোঁ সেই গ্ৰাইণ্ডাৰ জাৰটোতে দিছোঁ পানী অকণমান যদি বিলাহী লাগি আছিলে সেইখিনি ধুনীয়াকৈ লৰাই মেলি দি দিছোঁ এয়া দেখিছে পানী দিয়াৰ পাছত কি ধুনীয়া কালাৰ আহিছে আৰু উতলিছে পানী পাছত আকৌ দিম পানী কম কমকৈ দি সিজালে বেছি ভাল হয় সেইকাৰণে কম কমকৈ দিছোঁ পানী এয়া দেখিছে এবাৰ শুকুৱাই ল'লোঁ আকৌ পানী দিম আকৌ প্ৰায় আধা লিটাৰমান পানী দিলোঁ কিন্তু ভিডিঅ' কৰা নহ'ল তাৰ কাৰণে চৰি এয়া দেখিছে পানী দিয়াৰ পাছত কি ধুনীয়া উতল আহিছে আৰু কালাৰ কি কম এনেকুৱা বঢ়িয়া কালাৰ এতিয়া ভালকৈ উতলাই দিয়াৰ পাছত আলুখিনি সিজিলে আৰু লগতে নিমখ জলকীয়া সকলো টেষ্ট কৰি চালোঁ সকলো ঠিকে আছে জ্বলাটো বহুত হৈছে আৰু যিহেতু ঘৰৰ জলকীয়া শুকুৱাই থৈছিলোঁ সো বহুত ধুনীয়া জ্বলা আহিছে আৰু মই যেহেতু অকণমান জোল খাব বিচাৰিছোঁ সেইকাৰণে অলপমান ৰাখিছোঁ আপোনালোকে ইচ্ছা কৰিলে একেবাৰে নাইকিয়া কৰিব পাৰে বেক সাইডে সিনেমা এখন লগাই থৈছোঁ কাৰণ সাউন্ডটো বেছি হৈছে খানা হৈ গ'ল এতিয়া আমি খাম আৰু চাওঁচোন কেনেকুৱা হৈছে ৱাও কালাৰ দেখুৱা কি বঢ়িয়া লাগিছে
আৰু আমাৰ খানা ৰেডি হৈ গ'ল এতিয়া যিখিনি আলু ভাজিছিলোঁ লগতে এইখিনিৰ লগত ভাত ধুনীয়াকৈ খাম আৰু আজিলৈ আহোঁ বাই বাই